লোকসভাৰ অধ্যক্ষ বুলি কলে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ বাহিৰ মনলৈ আহে পি এ চাংমাৰ মুখখন পূৰ্ণ এ চাংমাৰ মুখখন পূৰ্ণ আগিতুক চাংমা 1996 চনৰ পৰা 1998 চনলৈ তেওঁ লোকসভাৰ অধ্যক্ষ আছিল আৰু তেওঁ যি ধৰণে পৰিচালিত কৰিছিল সেই সময়ত লোকসভা এক জটিল সময়ত তেওঁ লোকসভা পৰিচালিত কৰিবলগীয়া হৈছিল তেওঁ যি সময়ত লোকসভা পৰিচালিত কৰিছিল সেই সময়ত আছিলে সংযুক্ত মৰ্চাৰ চৰকাৰ তেনে এক জটিল সময়ত পি এ চাংমাই লোকসভা পৰিচালিত কৰিছিল পি এ চাংমাৰ পিছত ব্ৰহ্মপুত্ৰ বা গংগাইদি বহু পানী বৈ গ'ল 2024ত আমি প্ৰৱেশ কৰিলোঁ নিৰ্বাচন হৈ গ'ল কিন্তু সকলোতকৈ ডাঙৰ প্ৰশ্ন এতিয়া এইবাৰ লোকসভাৰ অধ্যক্ষ কোন হ'ব নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছোঁ মই পাৰ্থ বৰা 26 জুন তাৰিখে লোকসভাৰ অধ্যক্ষৰ নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু সেই নিৰ্বাচনত অংশগ্ৰহণ কৰিব সকলো লোকসভাৰ সাংসদে নৱনিৰ্বাচিত সকলো সাংসদে এজন নিৰ্বাচিত কৰিব লোকসভাৰ অধ্যক্ষ আৰু অনাগত 5 বছৰৰ কাৰণে লোকসভাখন তেওঁ পৰিচালিত কৰিব অতি এক গুৰুত্বপূৰ্ণ পদবী সাংবিধানিক পদবী ৰাষ্ট্ৰপতিয়ে যেতিয়া নতুন এখন চৰকাৰ গঠন হয় নিৰ্বাচনৰ পিছত ভাৰতৰ ৰাষ্ট্ৰপতিয়ে এজন প্ৰ টেম স্পীকাৰ নিযুক্ত কৰে প্ৰ টেম ফ্ৰেজটো হৈছে এটা লেটিন ফ্ৰেজ লেটিন ভাষাৰ ফ্ৰেজ ইয়াৰ অৰ্থ হৈছে প্ৰ টেম্পৰ অৰ্থাৎ টেম্পৰৰি অস্থায়ী এজন অধ্যক্ষ প্ৰ টেম স্পীকাৰ যি ভাৰতবৰ্ষৰ সংবিধানৰ অনুচ্ছেদ 95(1)ত যি ক্ষমতা ৰাষ্ট্ৰপতিক প্ৰদান কৰা হৈছে এই ক্ষমতাৰ যোগেদি প্ৰ টেম অধ্যক্ষগৰাকী নিৰ্বাচিত হয় তেওঁ শপত লয় তেওঁক শপত বাক্য পাঠ কৰায় ৰাষ্ট্ৰপতি আৰু তেওঁ তাৰপিছত শপত বাক্য পাঠ কৰায় সাংসদসকলৰ আৰু সেই শপত বাক্য পাঠ কৰোৱাৰ দিন হৈছে দিন ধাৰ্য কৰা হৈছে 24 জুন আৰু 25 জুন আৰু তাৰপিছত এই শপত বাক্য পাঠ কৰাৰ পিছত শপত লোৱাৰ পিছত সাংসদসকলে নিৰ্বাচিত কৰিব এজন অধ্যক্ষক অধ্যক্ষৰ যি নিৰ্বাচনৰ তাৰিখ সেই তাৰিখ নিৰ্ধাৰিত কৰে ভাৰতৰ ৰাষ্ট্ৰপতিয়ে ভাৰতৰ সংবিধানৰ অনুচ্ছেদ 53ত ভাৰতৰ ৰাষ্ট্ৰপতিগৰাকীক সেই ক্ষমতা প্ৰদান কৰা হৈছে সেই তাৰিখ চয়ন কৰিবলৈ সেই তাৰিখ নিৰ্বাচিত কৰিবলৈ আৰু ৰাষ্ট্ৰপতিয়ে তাৰিখ নিৰ্বাচিত কৰিছে 26 জুন আৰু 26 জুনৰ দিনাখন অধ্যক্ষ নিৰ্বাচিত হ'ব ভাৰতবৰ্ষৰ যি ইতিহাস স্বাধীনোত্তৰ কালৰ যি ইতিহাস 1947 চনৰ পৰা বা 52 চনৰ পৰা যদি আমি ধৰোঁ নিৰ্বাচনী ইতিহাস তেতিয়াৰ পৰা এতিয়ালৈকে যিজন স্পীকাৰ নিৰ্বাচিত হৈছে তেওঁ আনঅপ'জড বিনা কোনো প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হৈছে অৰ্থাৎ অধ্যক্ষজন লোকসভাৰ অধ্যক্ষজন নিৰ্বাচন কৰিবলৈ এতিয়ালৈকে কিন্তু সেই 543 বা তাৰ আগতে যিমান সংখ্যক সদস্য আছিল তেওঁলোকৰ মাজত নিৰ্বাচন কেতিয়াও অনুষ্ঠিত হোৱা নাই আমি আহিম এজন স্পীকাৰৰ কি কি ক্ষমতা থাকে চৰকাৰ এখনৰ পতনৰ ক্ষেত্ৰতো কিন্তু স্পীকাৰে ভূমিকা ল'ব পাৰে স্পীকাৰ এজন আপাতদৃষ্টিত নিৰপেক্ষ হ'ব লাগে স্পীকাৰক কিন্তু স্পীকাৰে কিন্তু 1952 চনৰ পৰা এতিয়ালৈকে 100% নিৰপেক্ষ ভূমিকা প্ৰদান কৰা পালন কৰা পৰিলক্ষিত হোৱা নাই স্পীকাৰৰ কাম কি কি থাকে স্পীকাৰজনে অধ্যক্ষজনে লোকসভাখন পৰিচালিত কৰিব লাগে ট্ৰেজাৰী বেঞ্চ অৰ্থাৎ শাসক দল আৰু অপজিশ্যন বেঞ্চ অৰ্থাৎ বিৰোধী দল দলৰ যিসকল সাংসদ তেওঁলোকে যি বিষয়সমূহ উত্থাপন কৰিব পাৰ্লিয়ামেণ্টাৰী ৰুলছ অনুযায়ী লোকসভাৰ নিয়ম অনুযায়ী সেই বিষয়বোৰ উত্থাপন কৰিবলৈ যাক যিমান সময় দিব পাৰি সেইমতে সময় তেওঁ দিব লাগে অৰ্থাৎ হাউচ পৰিচালনা কৰিব লাগে সুচাৰুৰূপে তেওঁ হাউচ পৰিচালনা কৰিব লাগে তাৰ সমান্তৰালকৈ বহুখিনি ক্ষমতা এগৰাকী অধ্যক্ষৰ আছে অধ্যক্ষৰ যি কাৰ্যালয় সেই কাৰ্যালয় কেতিয়াও খালী হৈ থাকিব নোৱাৰে ভেকেণ্ট হৈ থাকিব নোৱাৰে যেতিয়ালৈকে প্ৰ টেম স্পীকাৰগৰাকীয়ে শপত বাক্য পাঠ কৰাবলৈ আৰম্ভ কৰিব তাৰ আগলৈকে কিন্তু আগৰজন লোকসভাৰ অধ্যক্ষই দায়িত্বত থাকিব অৰ্থাৎ ওম বিৰলা 17 সংখ্যক লোকসভাৰ অধ্যক্ষ আছিলে তেওঁৰ যি দায়িত্বৰ অন্ত পৰিছে আজি অৰ্থাৎ প্ৰ টেম স্পীকাৰগৰাকীয়ে যেতিয়া নিজৰ আসন গ্ৰহণ কৰিছে তাৰপিছত ওম বিৰলাৰ দায়িত্ব সমাপ্ত হৈছে গতিকে সাংবিধানিক যি নিয়ম সেই নিয়ম অনুসৰি কেতিয়াও স্পীকাৰৰ কাৰ্যালয় ভেকেণ্ট হৈ থাকিব নোৱাৰিব এজন দায়িত্বত এজন সাংসদ স্পীকাৰৰ দায়িত্বত অধ্যক্ষৰ দায়িত্বত থাকিবই লাগিব এতিয়া তেওঁ কামৰ কথালৈ আহোঁ এখন বিধেয়ক মানি বিল হয়নে নহয় সেই কথা নিশ্চিত কৰিব অধ্যক্ষই মানি বিল অৰ্থাৎ সেইসমূহ বিধেয়ক যিসমূহ বিধেয়ক লোকসভাত উত্থাপন কৰি লোকসভাত গৃহীত কৰিলে আইনলৈ ৰূপান্তৰ হ'ব অৰ্থাৎ ৰাজ্যসভাত উত্থাপন কৰা বা গৃহীত কৰাৰ প্ৰয়োজন নাই মানি বিল অৰ্থাৎ যিসমূহ বিল
ভারতবর্ষের বিভিন্ন অর্থনৈতিক দিকবর যুখ বিলর দ্বারা পরিচালিত হয় বা যুখ বিলর দ্বারা ভারতবর্ষের বিভিন্ন অর্থনৈতিক ব্যয় হব পারে, ট্যাক্সেশন হব পারে, অর্থনৈতিক দিকবর আইন প্রণয়ন করা হয় সেইবরে মানি বিল। আর এখন বিধেয়ক মানি বিল নে সাংবিধানিক বিল সেই কথা নিশ্চিত করে ইয়ার চূড়ান্ত সিদ্ধান্ত লয় অধ্যক্ষর কার্যালয় বা অধ্যক্ষগাকিয়ে। আর যদিহে মানি বিল হয়, মানি বিল হিসাবে নির্ধারিত হয় অধ্যক্ষর যোগেদি, সেই বিল উত্থাপিত হব লোকসভাত, আলোচনা হব লোকসভাত, গৃহীত হব লোকসভাত। যদি সাংবিধানিক বিল হয় বা অন্য বিল হয়, সেই বিধেয়কখন রাজ্যসভাত উত্থাপিত হব লাগিব বা রাজ্যসভাতো সাংবিধানিক বিল সমূহ গৃহীত হব লাগিব। সিটিজেনশিপ এমেন্ডমেন্ট এক্টর ক্ষেত্রত আমি সেই কথা পরিলক্ষিত করেছিল, বিধেয়কখন লোকসভাতো গৃহীত হয়েছিল, আইনলে রূপান্তর হবলৈ রাজ্যসভাতো গৃহীত করার প্রয়োজনীয়তা আহি পড়েছিল, কারণ সেইখন মানি বিল নাছিলে। গতিকে মানি বিল নে অন্য বিল সেই কথা নিশ্চিত করে নির্ধারিত করে অধ্যক্ষগাকিয়ে। তারপিছত সংবিধানের দশম অনুসূচীত উল্লেখ আছে দল বিরোধী আইন, এই দল বিরোধী আইনের রুখত যখন সাংসদ পড়ে ডিসকোয়ালিফাই করার এখতিয়ার কেবল অধ্যক্ষর। দল বিরোধী আইনের বিষয়ে বিগত সময়তো আমি বিশ্লেষণ আগবাইছো। দল বিরোধী আইন হয়েছে এনে এখন আইন যখন আইনে শাস্তি প্রদান করে সেই সকল সাংসদক, যখন সাংসদে যদি দলেরপা নির্বাচিত হয়ে আহিছিল সেই দলটো যদি তেওঁলোকে ত্যাগ করে, আর যদি নির্দিষ্ট সংখ্যক সাংসদে সেই দলটো ত্যাগ নকৰি তাতকৈ কম সংখ্যক সাংসদে ত্যাগ করে, অর্থাৎ এটা দলের যদি দুই তৃতীয়াংশতকৈ অধিক সাংসদে দল ত্যাগ করে, তেওঁলোকৰ যি সাংসদ পদ সেই সাংসদ পদ খারিজ নহয় বা তাতকৈ কমে যদি ত্যাগ করে, তেওঁলোকৰ কিন্তু সাংসদ পদ খারিজ হয়। এই সাংসদ পদ খারিজ করার যি সিদ্ধান্ত, এই সিদ্ধান্ত গ্রহণ করব পারে অধ্যক্ষই। বিভিন্ন সময়ত বিধানসভাসমূহত দেখা পোৱা গৈছিল যেতিয়া বিধায়কসকলে নিজ দল ত্যাগ করে আন এটা দল যোগদান করে সরকার ভঙাপতার খেল খেলিছিল, তেওঁলোকৰ বিধায়ক পদ খারিজ করার দিকত এক বিলম্ব করে বিভিন্ন অধ্যক্ষই যিটো তেওঁৰ দল বা যিটো শাসক দল বা যিটো দলে সরকার গঠনের দিকত অগ্রসর হয়েছে সেই দলটুক সুবিধা করে দিছিলে। সমগ্র বিষয়টি উচ্চতম ন্যায়ালয়ের কাশু চাপিছিল, উচ্চতম ন্যায়ালয়ে সন্দর্ভত এক বিশেষ রায় প্রদান করেছে। গতিকে এজন সাংসদক ডিসকোয়ালিফাই করার যে সিদ্ধান্ত, সেই সিদ্ধান্ত এজন স্পিকারেহে লোব পারে। তার সমান্তরালকৈ মন করব বিধেয়কবর যেটা উত্থাপিত হয় লোকসভার মজিয়া যেটা আলোচনা হয়, তারপর বিভিন্ন সাংসদে মূলত বিরোধী দলের সাংসদ সকলে সেই বিধেয়ক সমূহ স্ট্যান্ডিং কমিটিলে প্রেরণ করার পোষকতা করে বা সেই আহ্বান জানায়। আর এখন বিধেয়ক স্ট্যান্ডিং কমিটিলে প্রেরণ করার যে এখতিয়ার, যে ক্ষমতা, সেই ক্ষমতা কেবল মাত্র কেবল অধ্যক্ষজনেরহে আছে। গতিকে অধ্যক্ষজনের সাংঘাতিক পাওয়ার আছে বলে এই সময় কোবা যায়। আর সাংবিধানিক পদবীসমূহ যদি আমি র্যাঙ্ক মতে তেওঁলোকৰ পদবীসমূহ আমি যদি কওঁ, প্রথমতে রাষ্ট্রপতি, তারপর উপরাষ্ট্রপতি, তারপর কিন্তু অধ্যক্ষজনের কথাই মনলৈ আহে। সরকারের যে কনসলিডেটেড ফান্ড, সেই কনসলিডেটেড ফান্ডেরপরা দরমহা ইত্যাদি ইত্যাদি বা আন সা সুবিধাসমূহ প্রদান করা হয়। মন করব 2009-2014 যখন সরকার আসছিল সেই সরকারখনত প্রায় 80% বিধেয়কই স্ট্যান্ডিং কমিটিলে প্রেরণ করা হয়েছিল। কিন্তু 2014-2024 যে 10 বছর কাল একক সংখ্যাগরিষ্ঠতার বিজেপিয়ে সরকার চলালে, সেই সময়ত কিন্তু 17-19% বিধেয়ক স্ট্যান্ডিং কমিটিলে প্রেরণ করা হয়েছিল। অর্থাৎ যদিও বা বিরোধী আহ্বান জানাইছিল সেই বিধেয়কসমূহক, যখন বিধেয়কত সংশোধনীর প্রয়োজন বলে ভাবিছিল, স্ট্যান্ডিং কমিটিলে প্রেরণ করবলে সেই আহ্বান কিন্তু অধ্যক্ষগাকিয়ে মানি লওয়া নাছিল। আর 2023 চনত ভারতের নির্বাচন ইতিহাসত সবতকৈ বেশি অধ্যক্ষই সাংসদক নিলম্বন করা পরিলক্ষিত হয়েছিল। সাংসদ এগারী আন একটা প্রশ্ন, গুরুত্বপূর্ণ প্রশ্ন, সাংসদ এগারী নিরপেক্ষ কিমান, নিরপেক্ষ হবলে যুক্ত রাজনৈতিক দলক প্রতিনিধিত্ব করে বা যুক্ত রাজনৈতিক দলের হয়ে নির্বাচিত হয়ে আহিছিল সেই দলটো ত্যাগ করব লাগে নে? হয় ভারতের সংবিধানের দশম অনুসূচীত সেই ব্যবস্থার কথা কোয়া হয়েছে, এজন সাংসদে যদি এজন অধ্যক্ষই যদি বিচারে যুক্ত রাজনৈতিক দলের সেই রাজনৈতিক দলটো ত্যাগ করব পারে। আমি আমার এই যে পার্লামেন্টারি ব্যবস্থা, সংসদীয় ব্যবস্থা, সেই ব্যবস্থা গ্রহণ করেছো ব্রিটিশ সকলের, ওয়েস্ট মিনিষ্টার সিস্টেমের। ব্রিটিশ সকলের যে লোয়ার হাউস, হাউস অফ কমনস, কমন যি আমার লোকসভা বলে এক প্রকার কোব পড়ে, হাউস অফ কমনের যিজন অধ্যক্ষ নির্বাচিত হয় কিন্তু বাধ্যতামূলকভাবে যিটো দলক প্রতিনিধিত্ব করে সাংসদ হয়ে আসছিল, এমপি হয়ে আসছিল, সেই দলটো ত্যাগ করব লাগে। আর পিছরটো যিটো নির্বাচন হব সেই নির্বাচনটো স্পিকারগাকিয়ে কিন্তু নির্দলীয়ভাবেহে অবতীর্ণ হব পারে, স্পিকার হিসাবে অবতীর্ণ হব পারে। অর্থাৎ এবার এটা কার্যকাল যদি স্পিকার হিসাবে সমাপ্ত করে, তারপর কোনো রাজনৈতিক দলের সদস্য হয়ে থাকিব নোৱাৰে। সাবসিকুয়েন্ট যে ইলেকশন, সেই ইলেকশনটোত নির্দলীয় প্রার্থী হিসাবে প্রতিনিধিত্ব আগবাব লাগে। ভারতবর্ষত যদিও বাধ্যতামূলক নহয়
কিন্তু মন কৰিব ভাৰতবৰ্ষৰ সংবিধানৰ দশম অনুসূচীত সেই কথা লিখা আছে তেওঁ যদি বিচাৰে দল সেই তেওঁ যেটো ৰাজনৈতিক দলৰ সেই দলটো ত্যাগ কৰিব পাৰে কিন্তু এই দীঘলীয়া পৰিক্ৰমাত আজি লকে এজনো সাংসদে এজনো অধ্যক্ষ কিন্তু দল ত্যাগ নকৰিলে এটা মাত্ৰ উদাহৰণ দিব বিচাৰিছো 2004 চনৰ পৰা 2009 চনলৈকে অধ্যক্ষ আছিলে কমিউনিষ্ট পাৰ্টি অফ ইণ্ডিয়া মাৰ্কসিষ্টৰ সোমনাথ চট্টোপাধ্যায় যিহেতু মিলিজুলি চৰকাৰ আছিলে চিপিএম সহযোগী দল আছিলে কংগ্ৰেছৰ 2004 পৰা 2009লৈকে গতিকে কংগ্ৰেছে নিজ দলৰ এজন অধ্যক্ষ নিদি চিপিএমৰ এজন অধ্যক্ষ নিৰ্বাচিত কৰিলে সোমনাথ চট্টোপাধ্যায় তেওঁ অধ্যক্ষ আছিলে যেতিয়া চিপিএমে বাওঁপন্থী দলসমূহে সমৰ্থন প্ৰত্যাহাৰ কৰিলে কংগ্ৰেছৰ নেতৃত্বৰ যিখন ইউ পি এ চৰকাৰ চৰকাৰৰ পৰা সমৰ্থন প্ৰত্যাহাৰ কৰিলে তেতিয়া কমিউনিষ্ট পাৰ্টি অফ ইণ্ডিয়াৰ পলিট ব্যুৰোই সোমনাথ চট্টোপাধ্যায়কো অধ্যক্ষৰ পদৰ পৰা পদত্যাগ কৰাটো বিচাৰিছিল বা তেওঁক সেই নিৰ্দেশ দিছিলে কিন্তু সোমনাথ চট্টোপাধ্যায়ে চি অধ্যক্ষৰ পদৰ পৰা পদত্যাগ নিদিলে তেওঁ অধ্যক্ষই হৈ থাকিলে আৰু দলে তেওঁক শাস্তি প্ৰদান কৰিলে অৰ্থাৎ তেওঁ অধ্যক্ষৰ দায়িত্ব পালন কৰি গ'ল আৰু দলক তেওঁ আহ্বান কৰিলে গতিকে এক প্ৰকাৰ নিৰপেক্ষ ভূমিকা তেওঁ পালন কৰিলে সোমনাথ চট্টোপাধ্যায়ে ইয়াৰ বাদে কিন্তু প্ৰত্যক্ষ বা পৰোক্ষভাৱে কোনো এজন অধ্যক্ষই দল ত্যাগ কৰা পৰিলক্ষিত হোৱা নাই স্বাধীন ভাৰতৰ 1952 চনৰ যিখন প্ৰথমটো নিৰ্বাচনৰ পিছৰ যিখন লোকসভা সেইখন লোকসভাৰ অধ্যক্ষ আছিল জি ভি মাবলাংকাৰ প্ৰথমজন ভাৰতবৰ্ষৰ প্ৰথমজন স্পীকাৰ প্ৰথমজন অধ্যক্ষ তেওঁৰ নামত কনষ্টিটিউচন ক্লাবত এটা হলো আছে যিখন হল যিটো হলত বিভিন্ন বৈঠক ইত্যাদি অনুষ্ঠিত হয় সেই হলটোৱে বিভিন্ন সময়ত সংবাদ শিৰোনাম দখল কৰে জি ভি মাবলাংকাৰ তাৰপিছত এক দীঘলীয়া তালিকা অধ্যক্ষৰ নীলম সঞ্জীৱা ৰেড্ডী অধ্যক্ষ আছিলে পি এ চাংমাৰ মই কথা ক'লোৱেই নৰসিংহ ৰাও যেতিয়া চৰকাৰ আছিলে তেতিয়া শিৱৰাজ পাটিল অধ্যক্ষ আছিলে তাৰপিছত সংযুক্ত মৰ্চাৰ চৰকাৰৰ সময়ত পি এ চাংমা আহিলে তাৰপিছত জি এম চি বালাজুগী আছিলে এবাৰ যেতিয়া বাজপেয়ীৰ নেতৃত্বত মিলিজুলি চৰকাৰ চলি আছিলে তাৰপিছত কংগ্ৰেছৰ যেতিয়া চৰকাৰ হ'ল তেতিয়া স্পীকাৰ হ'ল প্ৰথমবাৰ সোমনাথ চট্টোপাধ্যায় তাৰপিছত মীৰা কুমাৰ হ'লগৈ 2014 চনত স্পীকাৰ হ'লগৈ সুমিত্ৰা মহাজন ইন্দোৰৰ সাংসদ আৰু তাৰপিছত ওম বিৰলা 2019 চনৰ পৰা 2024 চনলৈ এইবাৰ কোন হয় আমি গম পাম অধ্যক্ষৰ ভূমিকা যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা তাৰ সমান্তৰালকৈ আৰু এজন অধ্যক্ষৰ পিছতে থাকে এজন উপাধ্যক্ষ ডেপুটি স্পীকাৰজনৰ ভূমিকাও গুৰুত্বপূৰ্ণ স্পীকাৰজনে যদি পদত্যাগ কৰিবলগীয়া হয় তেওঁ ডেপুটি স্পীকাৰৰ পদত্যাগ পত্ৰ দাখিল কৰিব আৰু ডেপুটি স্পীকাৰজনৰো ভূমিকা গুৰুত্বপূৰ্ণ যেতিয়া স্পীকাৰ নাথাকে তেতিয়া সদনখন ডেপুটি স্পীকাৰে উপাধ্যক্ষ চলাব লাগে কিন্তু 2019ৰ পৰা 2024লৈ সদনত লোকসভাত কোনো ডেপুটি স্পীকাৰ নাছিলে এইবাৰ যিহেতু যি সদনৰ বিন্যাস সেই বিন্যাসত কিছু পৰিৱৰ্তন দেখা পোৱা গৈছে বিজেপিৰ এককভাৱে সংখ্যাগৰিষ্ঠতা নাই 272খন এখন বিজেপিৰ নাই বিজেপিয়ে এইবাৰ মিলিজুলি চৰকাৰ চলাইছে কোৱালিশ্যন গভৰ্ণমেণ্ট চলাইছে গতিকে এইবাৰ অধ্যক্ষগৰাকী বিজেপিৰ হয়নে বিজেপিৰ সহযোগী দলসমূহৰ হয় অৰ্থাৎ টি ডি পি আৰু জে ডি ইউৰ হয়নে সেয়া মন কৰিবলগীয়া হ'ব দ্বিতীয়তে যিগৰাকী অধ্যক্ষ হ'ব যদিও বা বিজেপিৰেই হয় তেতিয়া সেইগৰাকী অধ্যক্ষক বিৰোধীয়ে গ্ৰহণ কৰিবনে নে তেওঁলোকে গ্ৰহণ নকৰাৰে ইংগিত বহন কৰিব সেয়াও লক্ষণীয় হ'ব বিৰোধীয়ে যদিও গ্ৰহণ নকৰে তেতিয়াও কিন্তু অধ্যক্ষগৰাকী নিৰ্বাচিত হ'ব কাৰণ শাসক দলৰ যিহেতু শাসক দল হৈছে কাৰণ তেওঁলোকৰ সাংসদৰ সংখ্যা বেছি আৰু সেই অধ্যক্ষগৰাকীয়ে বিগত অধ্যক্ষসকলে যিধৰণে বিধেয়কসমূহ ষ্টেণ্ডিং কমিটিলৈ প্ৰেৰণ কৰা নাছিলে তেনেধৰণৰ ভূমিকা গ্ৰহণ কৰিবনে বিভিন্ন বিষয়ত যেতিয়া উত্তাল হৈ পৰে সদন তেতিয়া বিৰোধীৰ সাংসদসকলক নিলম্বন কৰাৰ এক প্ৰক্ৰিয়া আৰম্ভ কৰিব নে মিলিজুলি চৰকাৰ যেতিয়া চলি থাকে তেতিয়া সকলোকে সহমত লোৱাৰ এক পৰিৱেশ পৰিস্থিতি সৃষ্টি কৰাৰ যি এক পন্থা বিগত সময়ত গ্ৰহণ কৰা হৈছিল লোকসভাৰ অধ্যক্ষজনে তেনেধৰণৰ পন্থা গ্ৰহণ কৰিব সেয়া লক্ষণীয় হ'ব ডিপেণ্ড কৰে কোন হ'ব লোকসভাৰ অধ্যক্ষ বিজেপিয়ে বিচাৰিব অধ্যক্ষৰ পদটো তেওঁলোকৰ লগত ৰখা কিন্তু টি ডি পি আৰু জে ডি ইউৰ বিভিন্ন দাবী থাকিব পাৰে এতিয়ালৈকে কিন্তু বিজেপিৰ এজন সাংসদ লোকসভাৰ অধ্যক্ষ হোৱাৰে পথ প্ৰশস্ত হৈছে আমি অপেক্ষা কৰিব লাগিব 26 জুন তাৰিখলৈ সেইদিনাখন গম পাম লোকসভাৰ অধ্যক্ষ কোন হ'ব 26 জুন তাৰিখে নিৰ্বাচন বিৰোধীয়ে কি ভূমিকা লয় সেয়াও লক্ষণীয় হ'ব কাৰণ প্ৰটেম স্পীকাৰজন নিযুক্তিৰ ক্ষেত্ৰত বিতৰ্কৰ সূত্ৰপাত হৈছিল কাৰণ যিজন সাংসদক প্ৰটেম স্পীকাৰ হিচাপে নিযুক্তি প্ৰদান কৰা হৈছিল ভাতৃহৰি মাহতাব তেওঁক কিন্তু বিৰোধীয়ে গ্ৰহণ কৰা নাই বিৰোধীয়ে ক'ব বিচাৰিছে মাহতাব 7 বাৰ সাংসদ হৈছে 8 বাৰ সাংসদ হোৱা কংগ্ৰেছৰ এজন আছিলে এজন ব্যক্তি আছিলে 8 বাৰ জয়ী হোৱা কংগ্ৰেছৰ এজন সাংসদ আছিলে তেওঁক আওকাণ কৰি 7 বাৰ জয়ী হোৱা এজনক দিয়া হৈছে কাৰণ প্ৰটেম স্পীকাৰ জেনেৰেলি চবতকৈ জ্যেষ্ঠজনক দিয়া হয় জ্যেষ্ঠজনক দিয়াৰ এক যি পৰম্পৰা এই পৰম্পৰাকো ৰাষ্ট্ৰপতিৰ যোগেদি শাসক দলে ভংগ কৰিছে বুলি ক'ব বিচাৰিছে বিৰোধীয়ে গতিকে অনাগত সময়ত আৰম্ভ হৈছে লোকসভা
বা সদন আৰম্ভ হৈছে সদন 3 জুলাইলৈকে চলিব এই সময়খিনিত জয়েন্ট সেশনও চলিব যত ৰাষ্ট্ৰপতিয়ে ভাষণ প্ৰদান কৰিব ৰাষ্ট্ৰপতিৰ ভাষণৰ ধন্যবাদ সূচক যে প্ৰস্তাৱ সেই প্ৰস্তাৱসমূহ শাসক বিৰোধে গ্ৰহণ কৰিব 3 জুলাইত সমাপ্ত হ'ব তাৰ পিছত আকৌ 22 জুলাইৰ পৰা বৰ্ষাকালীন অধিবেশন আৰম্ভ হ'ব সাজু থাকক এবাৰ লোকসভা উত্তাল হ'ব বিৰোধীৰ এবাৰ সংখ্যা বেছি 233 জন বিধায়ক বিৰোধীয়ে বিভিন্ন বিষয় মূল্যবৃদ্ধি প্ৰশ্নকাকত ফাদিল নীট নেট বা অন্যান্য বিষয়সমূহ লোকসভাত কেনেকৈ উত্থাপন কৰে ইয়াৰ প্ৰত্যুত্তৰ বিজেপিয়ে কেনেকৈ দিয়ে সেয়া লক্ষণীয় হ'ব আৰু এইবোৰৰ মাজতে উত্তাল লোকসভাৰ মাজতে এক গুৰুত্বপূৰ্ণ ভূমিকাত থাকিব অধ্যক্ষগৰাকী প্ৰিয় দৰ্শক আপোনালোকে কেনে পালে এই বিশ্লেষণ আমাক জনাব মন্তব্য কৰি থাকিব অধ্যক্ষ নিৰ্বাচন সন্দৰ্ভত আপোনালোকৰ মন্তব্য কি আমাক জনাব আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি মন্তব্য কৰিব পাৰিব আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি 26 জুন তাৰিখটো মনত ৰাখিব লোকসভাৰ অধ্যক্ষৰ নিৰ্বাচন আৰু 26 জুন তাৰিখৰ লোকসভাৰ অধ্যক্ষৰ নিৰ্বাচনৰ সকলো বাবাতৰ বাবে চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট ধন্যবাদ